কিছুদিনৰ মাজত মই দীপাংকৰ তামুলী দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কলিকতাৰ বিমানবন্দৰত ভয়ংকৰ অগ্নিকাণ্ড, আমি জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। কলকাতাৰ বিমানবন্দৰত ভয়ংকৰ অগ্নিকাণ্ড, এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আহিছে এটা বিশেষ খবৰ, কলকাতাৰ বিমানবন্দৰত ভয়ংকৰ অগ্নিকাণ্ড। দাও দাওকৈ জ্বলি উঠিল কলকাতাৰ বিমানবন্দৰ, হঠাৎ জুই লাগে কলকাতা বিমানবন্দৰৰ এটা কাউণ্টাৰত, বিমানবন্দৰৰ চেকিং কক্ষত এই অগ্নিকাণ্ড। আমি জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আৰু মুহূৰ্ততেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় বিমানবন্দৰটোত, আৰু হাজাৰ হাজাৰ যাত্ৰী আছিল, হাজাৰ হাজাৰ যাত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতি, শংকিত হাজাৰ হাজাৰ যাত্ৰী। কলকাতাৰ বিমানবন্দৰত ভয়ংকৰ অগ্নিকাণ্ড, হঠাৎ এটা কাউণ্টাৰত লাগিল জুই, জুই লেলিহান শিখাই চানি ধৰিলে এটা কাউণ্টাৰ, আৰু যাত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ, কলকাতাৰ বিমানবন্দৰত ভয়ংকৰ অগ্নিকাণ্ড। উৰিষ্যাৰ ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ যি বিভীষিকা, সেই বিভীষিকাৰ ঢৌ নৌমাৰ যাওঁতেই আহিছে কলকাতাৰ পৰা এটা খবৰ, কলকাতাৰ বিমানবন্দৰত ভয়ংকৰ অগ্নিকাণ্ড, আৰু জুইৰ লেলিহান শিখাই চানি ধৰিলে কাউণ্টাৰৰ এটা বিশেষ অঞ্চল। আমি দেখুৱাইছো দৃশ্যাংশ, জুইৰ লেলিহান শিখাই চানি ধৰিলে কলকাতা বিমানবন্দৰৰ এটা কাউণ্টাৰ। আমি দৃশ্যাংশ দেখুৱাইছো, হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, যাত্ৰীৰ মাজত আতংক বিৰাজমান কলকাতা বিমানবন্দৰত, ভয়ংকৰ অগ্নিকাণ্ড, দাও দাওকৈ জ্বলি উঠিল বিমানবন্দৰটোৰ এটা কাউণ্টাৰ, এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ। এয়া কলকাতা বিমানবন্দৰৰ দৃশ্যাংশ, দাও দাওকৈ জ্বলি উঠিল এটা কাউণ্টাৰ। কি কাৰণে জুইৰ সূত্ৰপাত হ'ল, কি কাৰণে এনেকৈ হঠাৎ জ্বলি উঠিল কাউণ্টাৰটো, তাৰ কাৰণ এতিয়ালৈকে জানিব পৰা নাই, তদন্ত অব্যাহত আছে। কিন্তু পুনৰ জনাইছো যে যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, হঠাৎ জ্বলি উঠিল, হঠাৎ দাও দাওকৈ জ্বলি উঠিল, জুইৰ লেলিহান শিখাই চানি ধৰিলে কাউণ্টাৰটো। আমি দৃশ্যাংশ দেখুৱাইছো, হ্যাঁ।